নমস্কাৰ, মোৰ নাম শ্ৰীমতী ববিতা বৰুৱা। মই এটি কবিতা আবৃত্তি কৰিব ওলাইছো। কবিতাটোৰ নাম হ'ল সবাতোতকৈ আপোন, কবি নৱকান্ত বৰুৱা। সবাতোতকৈ আপোন হয়তো নহ'ব পাৰে মোৰ আই, সবাতো শুৱনি তথাপি আপোন মোৰ আই। গছ লতা ফুলে ভৰা এইখন ধুনীয়া ধৰণী, তেওঁ মোক দিলেহি চিনাই। হয়তো নহ'ব পাৰে মোৰ আই সবা, হয়তো নহ'ব পাৰে মোৰ দেশ সবাতো চহকী, তথাপি আপোন মোৰ দেশ। ইয়াৰ নগৰ গাঁও জাম জৰি প্ৰাণৰ চিনাকি, যায় নাই মহিমাৰ শেষ। হয়তো নহ'ব পাৰে মোৰ ভাষা সবাতো সৰিয়া, তথাপি আপোন এই ভাষা। তাৰেই প্ৰকাশ কৰোঁ অন্তৰৰ ভাৱ কোমলীয়া, সুখ দুখ স্নেহ শান্তি আশা। মোৰ ৰাই মোৰ দেশ মোৰ ভাষা ভাল পাওঁ, তাৰেই মই চিনিম জগত। সুবিশাল পৃথিৱীত হাতে হাতে ধৰা ধৰিকৈ খোজ দিম সবাৰে লগত। নমস্কাৰ। এতিয়া মঞ্চলৈ আহিব লাগে লক্ষ্মী ফুকন।